হেল্ল' বন্ধুসকল আপোনালোকে চাই আছে এডুকেটৰ প্লাছ আৰু মই ফাৰুকৈ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোলৈ বন্ধুসকল আজিৰ ভিডিঅ'টোত আমি অসমত যি বিশেষ টেট অনুষ্ঠিত হ'বগৈ আছে সেই সন্দৰ্ভত গুৰুত্বপূৰ্ণ এটি কথা আপোনালোকৰ মাজলৈ তুলি ধৰাৰ চেষ্টা কৰিম প্ৰথমৰ পৰা এক লৈ ভিডিঅ'টো চাই যাব তো যোৱা কেইবাটা দিন ধৰি ছ'চিয়েল মিডিয়াত বিশেষভাৱে এটা কথা মানে চৰ্চিত বিষয় হৈ আছে যে অসমত যি বিশেষ টেট অনুষ্ঠিত হ'ব লগা আছিল এই বিশেষ ডেটৰ কাৰণে যি ডেট পচপন কৰা হৈছে বিশেষ ডেটৰ যিটো ডেট আছিল আঠাইছ ফেব্ৰুৱাৰী সেইটো পচপোন কৰা হৈছে ইতিমধ্যে পচপোন কৰাৰ ফলত মানে কোৱা হৈছে যে ইলেকশ্যনৰ পিছে পিছে বিশেষ ডেট অনুষ্ঠিত হ'ব কিন্তু এই যোৱা দুই এটা দিন ধৰি মানে ছ'চিয়েল মিডিয়াত এটা বস্তু লক্ষ্য কৰিবলৈ পাই আছোঁ যে মানে কিছুমান সংগঠন বা কিছুমান ব্যক্তিয়ে ক'ব বিচাৰিছে যে বিশেষ টেটৰ কাৰণে বিশেষ টেট নোহোৱাকৈ অৰ্থাৎ টেট অবিহনে আমাক নিযুক্তি দিব লাগে যাৰ কাৰণে আমি আমাৰ ন্য দাবীৰ কাৰণে ন্যায়ালয়ৰ দ্বাৰস্থ হ'ম আমি তো ন্যায় ন্যায়িক ব্যৱস্থা লোৱাৰ ব্যৱস্থা কৰা হ'ব বুলি কৈ আছে কিন্তু কথা হ'ল এইটো কৰিলে আপোনালোকে কিমান দূৰ ফলপ্ৰসূ হ'ব পাৰে মই মোৰ মতে মোৰ যিটো মতামত সেইটো আপোনালোকৰ মাজত তুলি ধৰ চেষ্টা কৰিম যে ইমান দিনে আপোনালোকে বহুদিন দীঘলীয়া এটা সময় ধৰি চৰকাৰৰ লগত চৰকাৰৰ এগেইনষ্টত বিভিন্ন ধৰণৰ আন্দোলন বিভিন্ন ধৰণৰ আবেদন বিভিন্ন ধৰণৰ মেম'ৰেণ্ডাম দি আজিৰ এইটো অৱস্থাত উপনীত হ'ব পাৰিছে আপোনালোকে তো আপোনালোকে প্ৰথমতে দাবী এইটোৱে আছিল আপোনালোকৰ যে আপোনালোকে উইদাউট টেট অৰ্থাৎ টেট অবিহনে আপোনালোকক নিযুক্তি লাগে কিন্তু চৰকাৰে সেইটো দিব নোৱাৰিলে কাৰণটো কি যে এন সি গাইডলাইন মতে কোনো এজন শিক্ষক পৰিপূৰ্ণ এজন শিক্ষক হ'বলৈ গ'লে নিশ্চয় তেখেতৰ মানে টেট কোৱালিফাই হ'ব লাগিব তো সেই সন্দৰ্ভত যদি আপুনি সম্পূৰ্ণ পূৰ্ণাংগ এজন শিক্ষক হিচাপে আপুনি নিযুক্তি পাব বিচাৰে সেই ক্ষেত্ৰত আপোনাক মানে উইদাউট টেটত আপোনাক নিযুক্তি দিবলৈ সক্ষম নহয় চৰকাৰে যাৰ কাৰণে আপোনালোকৰ কাৰণে বিশেষ টেটৰ আয়োজন কৰিলে তো এইবাৰ কথা হ'ল দুৰ্ভাগ্যজনক এটা কথা যে মানে কিবা কাৰণত অৰ্থাৎ হঠাৎকৈ যিটো ইলেকশ্যন আহি গ'ল এই ইলেকশ্যনৰ কাৰণে ডেটটো সাল সলনি কৰিব লগা হ'ল তো আপোনালোকক মই মোৰ মতে মই এটা পৰামৰ্শ দিব বিচাৰিম যে আপোনালোকে যিহেতু অসমত তিনিটা পৰ্যায়ত ইলেকশ্যন আছে শেষৰ দিনটো হ'ল ছয় এপ্ৰিল ত' ছয় এপ্ৰিললৈকে আপোনালোকে ধৈৰ্য ধৰক তাৰপিছত আপোনালোকে অফিচিয়েল লগত যোগাযোগ কৰক যদি তাৰ পিছতো চৰকাৰে চৰকাৰতো নহয় এতিয়া মানে চেবাৰ লগত আপোনালোকে যোগাযোগ কৰিব পাৰে যে সেই সময়ত যদি চেৱাই মানে পৰীক্ষাটো নাপাতে তেতিয়াহ'লে কথাটো বেলেগ হৈ যায় আপোনালোকে তেতিয়াহ'লে বিভিন্ন ব্যৱস্থা ল'ব পাৰিব তো কথা হ'ল আপোনালোকে সৰ্বপ্ৰথমে আপোনালোকে এতিয়া মোৰ মতে ন্যায়ালয়ৰ কাষ চপাৰ আগতে আপোনালোকে ষ্টাডি কৰি থাকক ষ্টাডি বন্ধ নকৰিব সেৱাৰ ফালৰ পৰাও জনাই দিছে যে ইলেকশ্যনৰ পিছে পিছে বিশেষ টেট অনুষ্ঠিত হ'ব তো আপোনালোকে বিশেষ টেটৰ কাৰণে পূৰ্ণ প্ৰস্তুতি চলাই যাওক আৰু আপোনালোকে কি কৰিব এই সময়খিনি অলপ ধৈৰ্য সহকাৰে অপেক্ষা কৰক আপোনালোকে ইলেকশ্যনৰ পিছলৈকে চাওক ত' সেই সময়ত যদি আপোনালোকৰ বিশেষ টেট অনুষ্ঠিত কৰা নহয় তেতিয়াহ'লে আপোনালোকে আপোনালোকৰ যিটো ব্যৱস্থা সেইটো আপোনালোকে নিশ্চয় কৰিব তো বন্ধুসকল এই ভিডিঅ'টোৰ জৰিয়তে এইখিনি কথাই আপোনালোকক ক'ব বিচাৰিম যে আপোনালোকে হয়তো বৰ্তমানে ন্যায়ালয়ৰ কাষ বা বিভিন্ন বেলেগ কোনো ব্যৱস্থা বিকল্প চিন্তা ভাৱনা ন কৰাতকৈ আপোনালোকে যদি ষ্টাডিত মনোনিৱেশ কৰে তেতিয়াহ'লে নিশ্চয় আপোনালোকৰ এটা লাভৱান হ'ব পাৰিব তো বন্ধুসকল মূলতঃ আজিৰ ভিডিঅ'টোৰ জৰিয়তে এইখিনি কথাই আপোনালোকৰ মাজত তুলি ধৰাৰ চেষ্টা কৰিলোঁ ভাল পালে নিশ্চয় এটি লাইক কৰি দিব আৰু যিমান পাৰে বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰি দিব শেষত সুস্থ থাকক সবল থাকক সদায় এডুকেটৰ প্লাছৰ লগত জড়িত হৈ থাকক ধন্যবাদ জয় হিন্দ